সমষ্টি পুনৰনিৰ্ধাৰণৰ ফলত অসমত কংগ্ৰেছৰ বাবে নিৰ্বাচন জিকা লাহে লাহে কষ্টসাধ্য হৈ পৰিছে লাভাম্বিত হৈছে বিজেপি আৰু এইউডিএফ দল লোকসভা নিৰ্বাচন শেষ হোৱাৰ পাছতেই কংগ্ৰেছৰ বহু সংখ্যক বিধায়ক নেতাৰ আমদানি ঘটিব বিজেপি অথবা অগবলৈ দুই এজন যাব আনকি এইউডিএফলৈ আমদানি ৰপ্তানিৰ এই খেলখনত কোন কোন কংগ্ৰেছী নাম ওলাইছে বাৰু এইবাৰৰ নিৰ্বাচনত যদি কংগ্ৰেছে চৰকাৰ গঠন কৰিব নোৱাৰে তেন্তে অস্তিত্বৰ সংকটত পৰা সম্ভাৱনা আছে কংগ্ৰেছৰ নিৰ্বাচনৰ পাছতেই নিশ্চিত বিভাজনৰ দিশে প্ৰদেশ কংগ্ৰেছ এইবাৰৰ নিৰ্বাচনত যিসকল কংগ্ৰেছ নেতাই চৰকাৰক গালি-গালাজ কৰি আছে তাৰ বেছিভাগেই বিজেপি অথবা অগপত যোগদানৰ সম্ভাৱনা আছে একাধিক লোকসভা প্ৰাৰ্থীও আহি আছে বিজেপিলৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত বহু সমষ্টিত কংগ্ৰেছ বিধায়কসকলৰ বিপদ বাঢ়ি গৈছে ইয়াৰ বিপৰীতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত লাভাম্বিত হবলৈ ওলাইছে বিজেপি আৰু এআইইউডিএফ ৰোজলিনা তিৰ্কী প্ৰেমলাল গঞ্জু নন্দিতা দাস শিবামণি বৰা আব্দুল ৰশিদ মণ্ডল ইত্যাদি বাঘা বাঘা বিধায়ক আৰু নেতাই অংক পুনাই ৰাখিছে বাজপেয়ী ভৱন কিম্বা আমবাৰীলৈ জাকিৰ হুছেইন সিকদাৰৰ দৰে বিধায়কৰো কংগ্ৰেছত থাকি 2026ত জয়ী হোৱাৰ সম্ভাৱনা কঠিন হৈ পৰিছে ৰেকিবুদ্দিন আহমেদৰ দৰে আন একাংশ নেতাৰ আকৌ শৰীৰটোহে কংগ্ৰেছত আছে মনটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত কেতিয়াবাৰৰ পৰাই অনুঘটক হিচাপে কাম কৰিছে শশীকান্ত দাস কমলাক্ষা দেৱ পূৰ্গাষ্ঠ আৰু বসন্ত দাসে তিতাবৰৰ কংগ্ৰেছী বিধায়ক ভাস্কৰ বৰুৱা নামতহে কংগ্ৰেছী হৈ আছে মনে প্ৰাণে কেতিয়াবাই যেন গেৰুৱা বসন ধাৰণ কৰিছে এয়া আছিল বাৰু কংগ্ৰেছৰ সৈন্য সামন্তৰ কথা কংগ্ৰেছৰ দুই সেনাপতিও চুং সলালে আচৰিত হ'বলগীয়া একো নাই হঠাৎ ৰঙানদী সমষ্টিৰ বিজেপি প্ৰাৰ্থী ভূপেন বৰা বুলি কেতিয়াবা হেডলাইন আহি যাব পাৰে তেতিয়া আপুনি একো আচৰিত নহ'ব ইপিনে নাজিৰাৰ পৰা মাত্ৰ কেইটামান ভোটত বিজয় সাব্যস্ত কৰা দেৱব্ৰত শইকীয়াৰ মন মগজুতো অলেহ ক্ৰিয়া প্ৰতিক্ৰিয়াই বৰ্তমান কাম কৰি আছে আৰু এই সকলোবোৰৰ মাজত এই কংগ্ৰেছীক আদৰিবলৈ সাজু হৈ আছে বিজেপি যে নিৰ্বাচনৰ পিছতো বহু লোকে কংগ্ৰেছেই হওক বা বিৰোধী দলেই হওক বা অন্যান্য ৰাজনৈতিক দলৰ সদস্যসকলে আমাৰ তাত যোগদান কৰিব আমাৰ দুৱাৰ সকলোৰ বাবে মুকলি আমিতো ভাবোঁ এতিয়ালৈকে যিসকলে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰা নাই তেওঁলোক ভৱিষ্যতৰ একো একোজন আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সন্মানীয় ভৱিষ্যৎ সদস্য বুলি আমি গণ্য কৰোঁ গতিকে আমাৰ এই যাত্ৰা 140 কোটি মানুহৰ শেষৰ যেন ব্যক্তিয়ে বিজেপিৰ দৰ্শনত আদৰ্শত সমাহিত নোহোৱালৈকে এই যাত্ৰা চলি থাকিব আৰু অসমতো আমি মুকলিকে ক'ব পাৰোঁ যে নিৰ্বাচনৰ পিছতে আৰু বহু হাজাৰ হাজাৰ লোকে যোগদান কৰিব কেৱল নেতাই নহয় ভাল দিন থকা দলটোত কি কয় লিডাৰবিলাক আহিবলৈ নিশ্চয়কৈ আগ্ৰহ প্ৰকাশ কৰে তো গতিকে এইটো এটা অস্বাভাৱিক কথা নহয় নিৰ্বাচনৰ পিছত কোন আহে সেইটো দেখা যাব কিন্তু নিৰ্বাচনৰ আগতেই বিৰোধীৰ যে ৰাজাৰ ভাঙি গৈছে এইটো পোহৰলৈ আহিছে গতিকে অহা 4 জুনত যদি ফলাফল ভাল নহয় তেন্তে দুৰ্যোগ সমাগত কংগ্ৰেছৰ বাবে খতম বাই বাই টাটা গুড বাই গয়া গুৱাহাটীৰ পৰা দীপাংকৰ মেধি এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা